যোৰাবাটৰ সমীপৱৰ্তী বৰ্ণিহাট আৰক্ষী চকীত অবৈধ সুপাৰী সৰবৰাহৰ বিৰুদ্ধে অভিযান। এই অভিযানত জব্দ 90 বস্তা সুপাৰী, 2খন নৈশ বাছেৰে সৰবৰাহ কৰা হৈছিল অবৈধ সুপাৰীখিনি। জব্দকৃত নৈশ বাছ দুখনৰ নম্বৰ AS01DC7860 আৰু AS01SC9034। ঘটনা সন্দৰ্ভত আটক কৰা হৈছে ৰফিকুল ইছলাম নামৰ এজন লোকক। পুনৰবাৰ জনাইছো, যোৰাবাটৰ সমীপৱৰ্তী বৰ্ণিহাট আৰক্ষী চকীৰ অবৈধ সুপাৰী সৰবৰাহৰ বিৰুদ্ধে অভিযান। এই অভিযানত জব্দ 90 বস্তা সুপাৰী, 2খন নৈশ বাছেৰে সৰবৰাহ কৰা হৈছিল অবৈধ সুপাৰীখিনি। জব্দকৃত নৈশ বাছ দুখনৰ নম্বৰ AS01DC7860 আৰু AS01SC9034। ঘটনা সন্দৰ্ভত আটক কৰা হৈছে ৰফিকুল ইছলাম নামৰ এজন লোকক। মোৰ এখন গাড়ীত আছিলে 44, বাকী এইখিনি বেলেগ গাড়ী। টোটেল কিমান বস্তা আছে গাড়ীখিনি কিমান আছে গম নাপাওঁ, মোৰ 44 আছে। কাৰ মালিক? এইটো মালটো উংকিয়াঙৰ পৰা আহিছে, গাড়ীৰ মালিকে ফোন কৰি ৰাতি উঠাব দিছে। মালিকৰ নাম কি? হিৰেন আলী। হিৰেন আলী সীমা। কি নাম? হিৰেন আলী। আগে পিছে আনি থাকে নেকি? নাজানো, মই এইখন গাড়ী চলোৱা 1.5 মাহমান হৈছে, ফাৰ্ষ্ট আজি লোড কৰিছোঁহে। মই ইমান এইবিলাকৰ বিষয়লৈ নাজানো। কিমান বস্তা আনিছিলে? 44 আনিছিলোঁ মই। কেতিয়া ধৰিছে? এতিয়া ৰাতিপুৱা। আৰু এখন গাড়ী কৰে? সেইখন কিবা কাগজ চাগজ ল'লে, সেইখন মানুহ, দুইখন গাড়ী মানুহ মিলাই পঠিয়াইছে। পেচেঞ্জাৰখিনি আছিলে দুইখন গাড়ী। কি নাম্বাৰ এইটো? এইটো গাড়ী নাম্বাৰটো মই নাজানো, নাচালোঁ দেই। চিমাৰে হয়, সেইটো গাড়ী নাম্বাৰ মই নাইছোঁ। 499999 নে এনেকৈ কিবা এটা দুখন গাড়ী ধৰিছিলোঁ। কিমান বস্তা আছে সেইখনত? কিমান আছে মই নাজানো, অকল মোৰ আছে 44। আপোনালোকে এনেকুৱা বাছত যে মাল আনে যে, বাছত যেনেকুৱা মাল আনে, আপোনালোকে মানে বাছততো মাল আহিয়ে থাকে, নৰ্থ ইষ্টত চলিয়ে আছে, আহি আছে, গৈ আছে, MBI ধৰে, কি হয় কি নহয় আকৌ মাল আহেই, সেইটোতো আজিৰ নহয়, অতীজৰ পৰা চলিয়ে আছে।